আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিওঁ হৈ গল অধ্যক্ষ মহোদয় আজি আপোনালোকে এটা ডাঙৰ কথা ক'লে আজি চাওক জানিবা নাজানি জানিবা নাজানি আমাৰ জনীয়া সমষ্টিৰ বিধায়ক আৰু বিৰোধী দলৰ দলপতিগৰাকীয়ে এটা আজি ডাঙৰ কথা ক'লে আৰু আপুনি কি কৈ আছে আপুনি কি কৈ আছে মই পক্ষ ল'ম নে আপুনি কি কৰিব মই পক্ষ লমেই বাছ বাজ মই পক্ষ ল'মেই প্লিজ প্লিজ যি কৰে কৰক নাচোন কি লাগে নহয় মই তেওঁ আপোনালোকে যদি নুশুনাকৈ আপোনালোকে ষ্টেটমেণ্ট দিবই দিয়া নাই হ'ব কি কি অ ডিভাইড এণ্ড ৰুল অ ঠিক আছে ঠিক আছে অ হ'ব একো অসুবিধা নাই এতিয়া আপোনালোক কৈ যাওক শুনক আচ্ছা আজি আপোনালোকে কি ক'লে যে আজি আপোনালোকে কি কলে এটা ডাঙৰ কথা ৰফিকুল চাহাবে কলে আৰু দেৱব্ৰত শইকীয়াই কলে যে লোৱাৰ আছামৰ পৰা মানুহ আপাৰ আছামত যাবই হেৰি কিয় যাব কওকচোন ন কিয় যাব কিয় যাব কিয় যাব কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে অসমখন লবই তাৰমানে আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিও হৈ গল আমিও লব নিদিও